So hello dosto, welcome to my YouTube channel. So মানে আজি মই আপোনালোকক ডাইনামিক্স যেটো ইঞ্জিনিয়াৰিং ডিপাৰ্টমেন্টৰ কিছুমান কাম আপোনালোকক দেখুৱাম মই যেটো মই কাম কৰি আছো আপোনালোকক মই দেখাই আছো কি কৰিব লাগে আৰু মানে কি বনোৱা যায় ইয়াত যেটো ইঞ্জিনৰ পাৰ্টস কিছুমান আৰু আপোনাৰ এনেকুৱা কিছুমান বস্তু বনোৱা যায় আপোনালোকক মই দেখাই আছো বলক মোৰ কামটো এইবোৰ হয় এইবোৰ আপোনাৰ মেটেল হয় মেটেলবোৰ সকলোবোৰ বনাব লাগিব তাৰ পিছত মানে কি কৰিব লাগে আপোনালোকৰ সো এইবোৰ মানে এটা গৰি লাগে গৰিত যোগ কৰিব লাগিব সো আপোনাৰ আৰু দেখাইছে এইটো মেচিনত আপোনাৰ 8টা টুল আছে ইয়াতে আপুনি সেটিং মিলাই ল'ব লাগিব কম্পিউটাৰত তাৰ পিছত আপোনাৰ এই সকলোবোৰ 4টা মেচিন আছে আমাৰ 4টাতে আমাৰ মেচিনত সেটিং নিজে মিলাই ল'ব লাগিব তাৰ পিছত মোৰ মেচিন এইটো হয় এইটো যেটো আপোনাৰ মোৰ মেচিন এইটো হয় সো এইটো মেচিনত মই যেটো সেটিং মিলাই থোৱা আছে আৰু এতিয়া মেচিন চালু কৰিলে হৈ যাব আপোনালোকক দেখাই আছো আপোনাৰ সেটিং কৰি মিলাই ইয়াত আপোনালোকে নীলা বটনটোত ক্লিক কৰিলে মানে কি হয় অন হৈ যায় ইয়াত আপোনাৰ 8টা টুল আছে টুল মানে আপোনাৰ এই সৰু মাৰিকিডালে আপোনাৰ টুল হয় তাত মানে 8টা টুলত আপোনালোকৰ কাটিং হয় ইয়াত যোনটো সিস্টেমত কাটিব লাগে আপোনালোকৰ 0 mm বা আপোনাৰ 8.10 mm আপোনাৰ 1.1 mm যি mm ত আপুনি সেটিং মিলাই এই mm তে আপোনাৰ এই টুল কিটা কাটি দিব আপোনালোকৰ ইয়াত যেটো এটো মানে ইয়াত সকলোবোৰ মিলাই থোৱা আছে মই সো আপোনালোক আকৌ দেখাই দিছো আপোনালোকে ইয়াত যেটো ৰিপ্লেস মাৰি ল'ব লাগে ৰিপ্লেস মৰাৰ পিছে লগে আপোনাৰ এই যেটো টুলবোৰ ঘূৰিব লাগিব মানে যেটো আপোনাৰ এটা যেটো পাৰ্টস আপোনাৰ ঘূৰি থাকিব যে আপোনাৰ কোনটো টুল আগতিয়াকে লগাব এই টুলটো আপোনালোকৰ মানে লেফট হেণ্ডত পাৰ্টসতে লগাই থব লাগিব তাৰপিছত আপোনাৰ কি হয় আপোনালোকে ইয়াত সেটিংত চক ইয়াত আপোনাৰ যেটো এতিয়া আপোনাৰ ইম্পৰ্টেন্ট যেটো আপোনাৰ ইয়াত যে আপোনাৰ 369 আপোনাৰ আৰু 5-577 ইয়াত আপোনালোকে বনাই ল'ব লাগিব তাৰপিছত তললৈ যাব লাগিব মানে যোনটো আপুনি পইণ্টত বনাব বিচাৰে এই পইণ্টত আপুনি বনাই ল'ব লাগিব মই আপোনাৰ যেটো এটা দেখাই আছো মোৰ টুলটো আপোনাৰ কোনটো সিস্টেমত বনাম আৰু কোনটো সিস্টেমত মোৰ যেটো এই পাৰ্টসটো আপোনাৰ কাটিং কৰিম সো আপোনালোকক ইয়াত দেখাই আছো তাৰপিছত আপোনাৰ কি হয় আপোনাৰ এই নীলা বটনটো এটা ক্লিক কৰাৰ লগে আপোনাৰ ইয়াত ঘূৰিব লাগিব মানে কি আপোনাৰ ইয়াত এই টুলটো দেখিছে আপোনালোকে নিজে এতিয়া নামি আহিছে যেন নিজে মানে টিপি ল'ব লাগিব ইয়াত টিপাৰ লগে আপোনাৰ টুলটো নিজে নামি আহি যাব তাৰপিছত ইয়াত আপোনাৰ যেটো গুৰি আছে ফাংগাটো আপোনাৰ ইয়াত যেটো কাটিং হ'ব ইয়াক কাটিংটো আপোনাৰ মানে যেটো সিস্টেমত কৰিছিলে এই সিস্টেমতে কাটিং হ'ব আৰু আপোনাৰ এতিয়া এটা প্ৰথম কাটিংটো দেখাইছো তাৰপিছত আপোনাৰ যেটো এই জাম হৈ যায় তেতিয়া আপুনি এই বস্তুটো ঘূৰাই দিব লাগিব যেটো তাৰপিছত তেতিয়া মানে নিজে ঘূৰি আহিব এই বস্তু এই আপোনাৰ যেটো বস্তু আপুনি যদি নুঘূৰে তেতিয়া আপোনালোকে ষ্টপ মাৰিব পাৰি বা আপোনাৰ এই ষ্টপ মাৰাৰ পিছত আকৌ ঘূৰাবও পাৰিব মানে যি বিচাৰে আপোনালোকে ইয়াত সকলোবোৰ কৰিব পাৰিব আপোনাৰ যদি মেচিনৰ ইমাৰ্জেন্সি জাম হৈ যায় তেতিয়াহ'লে আপোনালোকে ইয়াত মানে যেটো ঘূৰাই ল'বগে পাৰিব তাৰপিছত আপোনাৰ এইবোৰ বটন আছে বটনত আপোনালোকে মানে যেটো সিস্টেমত কাটিং কৰিব বিচাৰে এই সিস্টেমত কাটিব আপোনাক দেখাই আছো কেনেকৈ কাটিং হৈ আছে আপোনাৰ এয়া চক যেটো মেচিনত যেটো কাটিং এটো এনেকৈ কাটিং হয় আপোনাৰ ইয়াত যেটো এই মেচিনত যেটো কাটিংটো হৈ আছে আপোনাৰ এটা এই সিম্বল দেখাই আছো মই এই টুলটো আপোনাৰ লগাই দিছে আপোনাৰ যেটো এইটো 1.1 যেটো mm ৰ এইটো টুল হয় এয়া আপোনাৰ যেটো কাটিং ষ্টাৰ্ট মানে কৰিছো তাৰ আপোনালোকে চাই থাকক
দেখি না পাও যদিও হোক মনে তোমারে নাম কয়